আজি আৰু এটা ভিডিও লৈকে স্বাগতম জনাইছো সকলোকে। আজি মোৰ লগত আছে এটো পুৰা ভিডিও, আমাৰ গীতৰে আজি ভিডিও হ'ব, পুৰা ব্লগিং পুৰা। আজি মোৰ লগত আছে হিয়াজ লাইভ, ঠিক আছে চাওক। নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলোৱে ভালে আছে। আৰু আজি হিয়া একচুৱেলি গুৱাহাটী আহিছিল আৰু সেইকাৰণে আজি লগ পালোঁ। লগ পাই পেলাই ভাবিলোঁ আৰু যে তাইও ক'লে বা মোৰো এটা ইচ্ছা গ'ল যে তাইৰ এটা ধুনীয়াকৈ এটা ভিডিঅ' মানে কণ্ডিশ্যনটো কি জানো, মই আজি তিনিদিন চাৰিদিনমান আগত এটা ভিডিঅ' বনাইছিলোঁ, ঠিক আছে। আৰু এই ভিডিঅ'টোত মানে মই কৈছিলোঁ যে ফেচবুকত একচুৱেলি পইচা কিমান ইনকাম কৰিব পাৰি, তইতো একচুৱেলি কিমান তই ইনকাম কৰিব পাৰি ফেচবুকত? খোজকাঢ়ি আহি থাকা ধুনীয়াকৈ, সেইখিনি আৰামত, ঠিক আছে। আৰু কিছুমানটো এনেকুৱা হৈছে যদি এটা লাগ বা ভাগ্য ঠিক থাকে আপুনি বহুত চাকৰিত কৰিও আপুনি বহুত টকা ইনকাম কৰিব পাৰে, ঠিক আছে। এতিয়া কথাটো হৈছে বহুতে মানে কি ব্লগিং ভিডিঅ' বনাবৰ কাৰণে লাজ কৰে, হয়নে? মই চাওঁ বন্ধুসকল, মই এতিয়া আছোঁ বৰ্তমান ছুপাৰ মাৰ্কেটৰ এইখিনি হাতত ব্ৰিজৰ কাষত, মোৰ চাৰিওফালে লোকেশ্যনখিনি চাওঁ কিয়াও আছে, মই চাৰিওফালে লোকেশ্যনটো আপোনালোকক এতিয়া দেখাবৰ কাৰণে ট্ৰাই কৰিছোঁ। এতিয়া মানে কণ্ডিশ্যনটো কি, এতিয়া বহুতে ভাবে ব্লগ কেনেকৈ কৰিম, মানুহে আমাক চাই থাকিব, ঠিক আছে, অঁ হাঁহিব। আরে চাও আপনাদের যদি কিনা এটা করব বিচারিছে ইউটিউব বা সোশ্যাল মিডিয়া, আপনি জিওতকে ভিডিও নিদিয়ে কিয় হয় না, ধর আপনি ফেসবুকতে দিছে বা ইউটিউবতে দিছে, কিন্তু কথাটা হয়েছে কি আপনি ভিডিও দি যাব লাগবে কোনে কি হাঁহিছে কোনে কি করেছে এইবিল নহব। আর ইউটিউবার হলে মানে একটা কথা কোথাও নীলাজ হব লাগবে, কারণ আপনি যদি লাজ করে এনেকা পাবলিক কোনো ভিডিও বনাব, গতি সেইটাই কোথাও যদি আচ্ছা তাই যাকে নতুন নতুনকে উঠি আহিব খুঁজিছে, হ্যাঁ মানে একটা 100% কোথাও মোট মেসেঞ্জারত আপনাদের মেসেজ দিব, যদি আপনার যদি কন্টেন্টত যদি দম আছে তাহলে ময়ও হেল্প করম আর ইয়াতেও হেল্প করবো, ওলাই আহ। আরে ভাই আয়ারল্যান্ডের পর কইছে আহে ফেসবুকর, ঠিক আছে, আর ইউটিউবর তো আমেরিকারপর, গতি কথাখানি এনেকা যদি প্ল্যাটফর্ম কি আপনি চাও এটা মানুষগুলোকে চাই থাকবে, ঠিক আছে, মানুষগুলোকে এনেকা চাই থাকবে, চাই চাই গিয়ে থাকবে, ও হাজার হাইও হাইব। এটা মানে এনেকা ক্যামেরা অন করেছো ভাবিছে আর কি কি হতে ভিডিও দিছে কি দিছে, হয় নাই, কিন্তু সেইবিল নাই, গতি ভিডিও আমি দি যাব লাগিব। আর যেহেতু ইমান মানুষে মরম দিছে ইউটিউব ফেসবুক করে আজি, হয় না, ইমান কিমান মানুষ কল কোরপরা কোলকে কোলকে যায় আছে ইউটিউবৰ পৰা, বহুত আপোনালোকে ভাবিব নোৱাৰিব, খালি ওলাই আহকচোন সকলোৱে, আৰু চাওক আমি একেলগে মিলি কাম কৰিম, একেলগে আমি মিলি কাম কৰিম। আৰু নেক্সট কথা হৈছে আপোনাৰ চাওক ইমান ধুনীয়া ইয়াত গছ-গছনি কিছুমান আছে, খুবেই মানে ভাল লাগে। আৰু গুৱাহাটীৰ মাজমজিয়াত যেতিয়া আপুনি এনেকুৱা ধৰণৰ গছ-গছনি দেখা পায়, হয় নাই ইয়াত, গতি গছ-গছনি দেখা পায় খুবেই ভাল লাগে। গতিকে ইয়াৰ জৰিয়তে আমি আৰু এটা কথা শিকিব লাগে, গছ আমি ৰুব লাগে এনেকৈ, হয় নাই, গ্ৰীণি কৰি পেলাব লাগে আৰু চৰকাৰৰ পদক্ষেপ এইটোৱে আৰু, ঠিক আছে। কিন্তু মই এটা কথা এই ভিডিঅ'টো এই সবকাৰ লগ পাই গ'ল, ঠিক আছে, ধন্যবাদ ধন্যবাদ। কি নাম? গতিকে মৰম দি যাবা, সেইটোৱে চাওক বন্ধুসকল, আপোনালোকে যে ইউটিউব কৰে বা ফেচবুক কৰে এনেকুৱা মানুহৰ মৰমখিনি পায়, টকা পইচাই চবখিনি নহয়, গতিকে মানুহৰ মৰম, ঠিক আছে দিয়া, ধন্যবাদ, মাতিলা ভাল লাগিল, ঠিক আছে, মই যাই এটা ব্লগিং এটা কৰি আছোঁ, ঠিক আছে দিয়া দিয়া। গতিকে চাওক বন্ধুসকল এনেকুৱা ধৰণৰ আপোনালোকে কিছুমান মৰম পাব, ঠিক আছে, গতিকে আগুৱাই আহক খুব ধুনীয়া কৰি, এইখন এখন বহুত ডাঙৰ প্লেটফৰ্ম হয় আৰু মই বাৰম্বাৰ কৈছোঁ লাজ কৰিলে নহ'ব, ঠিক আছে, লাজ নকৰিব, আগুৱাই আহক, চেষ্টা কৰি যাওক, গতিকে আমিও এতিয়া সহায় কৰিম, গতিকে সেইটোৱে কথা। আৰু ইমান এইটো কথা কৈ মানে আজি জাষ্ট ব্লগিংটো জাষ্ট আৰু এটা মানে আকৌ লগ পাম মানে কি মানে ধামাকা ভিডিঅ' এতিয়া আহি আছে আৰু নেক্সট চানডে আহিলোঁ গুৱাহাটী, এবাৰ মনোজ ইয়া আৰু মই হা একেলগে তিনিটা ভিডিঅ' বনাম, পুৰা পাৱাল ভিডিঅ' আহিব। তো আজিলৈকে ইমানে, মই এটা কথা এই মই ফুটপাথত মানে ফুটপাথ মানে কি গুৱাহাটী ফুটপাথতে ঘূৰি আছোঁ, এটা কথা মই দেখাবৰ কাৰণে ট্ৰাই কৰিছোঁ, লাজ নকৰিব, হয়নে, লাজ কৰিলে কেতিয়াও ইউটিউবাৰ হ'ব নোৱাৰে, চাওক মই এতিয়া কোনে চাইছে কি কৈছে মই নাজানো, মই খালি ব্লগিং ভিডিঅ'টো কেৱল আৰম্ভ কৰি পেলাই গৈয়ে আছোঁ, সেইটোৱে কথা। তো আজিলৈকে ইমানে,
যদি ভিডিওটো ভাল লাগে সকলে ফলো কৰিব আৰু হিয়াকো হিয়াস লাইফ পেজটো সকলোৱে সাপোর্ট কৰিব মোৰ মৰমৰ ভন্টি হয় গতিকে আমাৰ যিমানখিনি জি হক আপোনালোকে সহায় কৰাৰ কাৰণে ট্ৰাই কৰিম মোক মেছেঞ্জাৰত মেছেজ দিব মই প্ৰত্যেকটো মেছেঞ্জাৰৰ ৰিপ্লাই কৰিম আৰু একেলগে ভিডিঅ' বনাম আমি প্ৰত্যেক ছানডে একো একোজন নতুন নতুন ইউটিউবাৰৰ লগত উঠি অহা ইউটিউবাৰ ঠিক আছে তো আজিলৈকে ইমান বাই বাই দি দিওঁ বাই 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 লাইক কৰিব ভিডিঅ'টো কমেণ্ট কৰিব শ্বেয়াৰ কৰিব বাই দে বাই দে হিয়া বাই দিয়া বাই দিয়া বাই বাই লাভ ইউ অল বাই বাই